Madhurima. Agbarhaise Sunfresh Dairy Whitener. Scalp Plus Shampoo. Liya Agarbatti. Shaktihali aru Husto Shorirar Babe Ayurin Nutrigrain. TVS Apache RTR. Aru Cycle Pure Agarbatti. Namaskar, Madhurima Anusthan Tile Moi Rekhai Apnalok Sokoluke Swagatam Janaisu. Priyo Darshok, Anusthan Ti Aji Amar Hoite Ase Jyoti Shastra Bisheshojna Hemang Shastri aru Jyoti Shastra Somporkiyo Jikono Paramarsho Apnaloke Teor Pora Lobo Paribo. Gotike Dei Nokori Khunkale Amaloi Dial Korok Amar Number Keita Apunar TV Screenot Flash Hoi Ase Etia Hok Anusthan Ti Aji Otithik Swagatam Janao. Hemang Da Anusthan Tile Apnak Swagatam Janaisu. Dhanyabad. আৰু জ্যোতি শাস্ত্ৰ সম্পৰ্কীয় কথা পাতিম লগতে আজি কথা পাতিম ব্যক্তি এজনৰ নামটো জ্যোতি শাস্ত্ৰ মতে বা নিউমাৰলজি মতে কিমান দূৰ নামটো নিউমাৰলজি সম্পন্ন হোৱাটো কিমান দূৰ প্ৰয়োজন সেই বিষয়ে প্ৰথমতে জানিবলৈ বিচাৰিম হয় আমাৰ যিকোনো এজন ব্যক্তিৰ নামটো অত্যন্ত প্ৰয়োজন যে তেখেতৰ ডেট অফ বাৰ্থৰ লগত নিউমাৰিকেল নাম্বাৰটো মেচ হৈ যদি নামটো রখা যায় কিয় এটা ডেট অফ বার্থৰ পৰা এজন মানুহৰ প্ৰকৃতিটো ডিসাইড হয় মানে নেচাৰটো ক্যারেক্টাৰটো কেনেকুৱা লাইনত গলে বা কি কৰিলে বা কেনেকুৱা ক্যারেক্টাৰ হ'ব মানুহজনৰ তো হেই বস্তুটো যদি তেখেতৰ নামটোৱে যদি সাপোর্ট কৰে সাপোর্টিভ যদি হয় তেখেতৰ নামৰ নিউমাৰলজিটো তেনহলে তেখেতে হেই কামবোৰত সাকসেস বেছি পাব আৰু যদি তেখেতৰ ডেট অফ বার্থৰ পৰা অপজিট হয় এজন মানুহৰ যদি ডেট অফ বার্থ যেটো নিউমারোলজিক্যাল নাম্বার যদি ওয়ান হয় তেনহলে তেখেতৰ এটা লিডারশিপ কোয়ালিটি থাকিব আৰু যদি তার নামটো যদি তার অপজিট হয় যে একদম যে অকলে থাকিব ভাল পায় তেনেকুৱা ধৰণৰ যদি কোনো নাম্বাৰৰ যদি নামটো হয় তেনহলে কি হ'ব যে তেখেতৰ ডেট অফ বার্থৰ আৰু নিউমারিক্যাল নাম্বার ডেট অফ বার্থৰ নাম্বার আৰু নামৰ নাম্বার দুটা এটা এটা আৰু এটা ডিস্টার্ব কৰিব যাৰ ফলত তেখেতৰ লাইফত সাকসেস হোৱাত ডিস্টাৰবেন্স এটা ফেস কৰিব বা সাকসেছত বহুতখিনি ক্ষেত্ৰত বাধা অনুভৱ কৰিব আৰু যদি তেখেতৰ ডেট অফ বাৰ্থৰ লগত যদি নামটো যদি মেচ হৈ যায় তেতিয়া দেখা যায় যে বহুত ক্ষেত্ৰত মানে তেখেতে বেছি সোনকালে প্ৰগ্ৰেছ পাব ইম্প্ৰুভমেণ্ট হ'ব যিকোনো ক্ষেত্ৰতে গ'লে সোনকালে সাকসেছ কৰিব পাৰিব নিশ্চয় এতিয়া আপুনি উদাহৰণস্বৰূপে এক নম্বৰৰ ব্যক্তিৰ কথা ক'লে যে এক নম্বৰ যদি আছে কাৰোবাৰ নিউমাৰলজিৰ মতে ডেট অফ বাৰ্থ হিচাপত যদি তেওঁৰ কেলকুলেট কৰি নাম্বাৰ ওৱান ওলাইছে তেনেহ'লে কেনেকুৱা নাম্বাৰবিলাক তেওঁৰ কাৰণে চুইটেবল হয় এক নম্বৰ থকা ব্যক্তিজনে যদি এক সংখ্যাৰে যদি নামটো যদি কৰা যায় বা দুই সংখ্যাৰে কৰা যায় বা মেক্সিমাম এক সংখ্যাৰে যদি কৰা যায় তেনেহ'লে তেখেতৰ দেখা যায় যে লিডাৰশ্বিপ কোৱালিটিবোৰ বাঢ়ে বা যিকোনো ক্ষেত্ৰতে তেখেতে আগুৱাই যাব বা এটা লিড ল'ব পাৰিব যে ইণ্ডিপেণ্ডেণ্টলি তেখেতে ভাবিব পাৰিব যিকোনো ডিচিশ্যন ল'ব পাৰিব ভালকৈ আৰু লগতে দেখা যায় যে তেখেতে মেনেজমেণ্ট লাইন বা এডমিনিষ্ট্ৰেটিভ লাইন সেইবোৰত যদি যায় তেনেহ'লে বা যিকোনো পলিটিকেল বা যিকোনো লিডাৰশ্বিপ তেনেকুৱা জড়িত যিকোনো কামত যদি যায় তেনেহ'লে সোনকালে সাকসেস কৰিব পাৰে বা তেখেতে যদি নতুনকৈ যিকোনো ক্ষেত্ৰত যিকোনো ক্ষেত্ৰতে এটা যে এটা মেনেজমেণ্টৰ দৰকাৰ হয় এটা এজন যিকোনো লাইনতে এজন মেনেজমেণ্টত থাকিব লাগে বা এডমিনিষ্ট্ৰেটিভ এটা কোৱালিটি এটা থাকিব এটা ব্যক্তি লাগে লিডাৰশ্বিপ কোৱালিটি তেখেতে সেইবোৰ ক্ষেত্ৰত বা নিজে ইণ্ডিপেণ্ডেণ্টলি যদি কোনো ব্যৱসায় কৰিব বিচাৰে সেইবোৰ ক্ষেত্ৰতো নিজে বহুতখিনি ক্ষেত্ৰত ডিচিশ্যন ল'ব লাগে তেনেকুৱা যদি ওৱান সংখ্যাৰ যদি কোনো ব্যক্তি হয় তেনেহ'লে নাম যদি ওৱান দি থয় তেনেহ'লে সেই ক্ষেত্ৰবোৰত বেছি সফলতা লাভ কৰিব পাৰে নিশ্চয় তেনেদৰে দুই বা তিনি সংখ্যাৰ ব্যক্তিসকলৰ ওপৰত মানে তেনেদৰে নিৰ্ভৰ কৰে নহয় জানো নামৰ ক্ষেত্ৰত দুই সংখ্যাৰ ক্ষেত্ৰৰ ব্যক্তিসকলে আৰ্টিষ্টিক কালচাৰেল লাইন এইবোৰত বেছি সোনকালে সাকসেচ কৰিব পাৰে বা দেখা যায় যে তেখেতে লিখা মেলা আৰু আৰ্ট আৰ্ট পেইণ্টিং খুব ধুনীয়া কৰিব পাৰে আৰু লগতে কালচাৰেল লাইনত খুব সোনকালে সাকসেচ কৰিব পাৰে আৰু যদি সেই দুই সংখ্যাৰ মানুহবোৰেও যদি ওৱানৰ যদি নাম দিয়ে তেনেহ'লেও সাকসেচফুল কৰিব পাৰে আৰু এনেকুৱা এটা গ্ৰুপ থাকে যে ওৱান টু ছেভেন আৰু লগতে থ্ৰী ছিক্স আৰু নাইন যদি এজন ব্যক্তিৰ যদি নাইন যদি ডেট অফ বাৰ্থ হয় তেখেতে যদি ছিক্সৰ যদি নাম যদি ছিক্স নিউমাৰিকেল নাম্বাৰ যদি নাম দিয়ে বা যদি থ্ৰী নিউমাৰিকেল নাম্বাৰ দি নাম দিয়ে তেনেহ'লেও সফলতা বহুত বেছি কৰিব পাৰিব আৰু যদি অপজিট গ্ৰুপৰ নাম দি দিয়ে যে এজন ব্যক্তিৰ থ্ৰী হৈছে আৰু তেখেতে ছেভেনৰ নাম দি দিছে
তেনেকুৱা ক্ষেত্ৰত দেখা যায় যে অলপ বাধা আহে বা লাইফত সাকসেস কৰোঁতে বহুত বেছি অসুবিধা ফিল হয় নিশ্চয় আৰু যি সকল ব্যক্তিৰ ধৰক ইতিমধ্যে তেওঁলোকৰ নাম দিয়া হৈছে আৰু নিউমৰলজি মতে নিউমৰলজি সম্পন্ন নহয় বা ডেট অফ বার্থ হিচাপত সেই নামটোৰ যিটো নিউমৰলজি উলায় সেইটোৰ হিচাপত ধৰক সাপোর্ট নকৰে গতিকে তেওঁলোকে কি কৰিব পাৰে এই ক্ষেত্ৰত তেওঁলোকে যে নিজৰ নামৰ যিকোনো এটা ৱৰ্ড বা তেনেকৈ চেঞ্জ কৰি জাস্ট এটা ৱৰ্ড চেঞ্জ কৰি যে তেখেতৰ কাৰণে যিটো ফেভাৰেবল নাম্বাৰ হয় সেই নাম্বাৰত মিলাই যদি নামটো আকৌ কৰি লয় তেনেহ'লে দেখা তেখেতক বহুত বেছি ছাকচেছ কৰিব পাৰিব বা এনেকুৱা দেখা যায় যে তেখেতৰ নামটো চেঞ্জ কৰিব পৰা নাই বা তেখেতে হয়তো কোনোবা এটা বিজনেছ এষ্টাব্লিছমেণ্ট দিছে আৰু বিজনেছ এষ্টাব্লিছমেণ্টত কোনো বিজনেছ এষ্টাব্লিছমেণ্টৰো কোনো নাম থাকে আৰু তেনেকুৱা ক্ষেত্ৰত যদি ডেট অফ বাৰ্থৰ লগত মিলাই যদি বিজনেছৰ নামটো যদি হয় তেনেকুৱা ক্ষেত্ৰতো সফলতা লাভ কৰিব পাৰে আৰু যদি দেখা যায় যে তেখেতে এটা ফ্লেট ল'ব বিচাৰিছে বা গাড়ী এটা ল'ব বিচাৰিছে তেনেকুৱা ক্ষেত্ৰতো যদি ডেট অফ বাৰ্থৰ লগত মেটচ কৰি গাড়ীৰ নাম্বাৰটো থয় বা গাড়ীৰ নাম্বাৰটো লয় বা যদি ফ্লেটৰ নাম্বাৰটো লয় বা যিকোনো তেনেকুৱা ভাল কামত যদি নিজৰ ডেট অফ বাৰ্থৰ লগত মেটচ কৰি যদি সেই দিনটোত যদি ভাল কামত যদি যাব বিচাৰে তেনেহ'লে দেখা যায় যে বহুত বেছি ক্ষেত্ৰত যে ছাকচেছ সফলতা অৰ্জন কৰিব পাৰে আমি কথা পাতিম ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে নমস্কাৰ কওক কি জানিবলৈ বিচাৰিছে মোৰ জন্ম হ'ল 10 আগষ্ট 1983 চন 10 আগষ্ট হয় কি জানিবলৈ বিচাৰিছে আপুনি আপোনাৰ সিংহ ৰাশি আমি পাইছো আৰু বৃশ্চিক লগ্ন আপোনাৰ ফিউচাৰ লাইফ দেখা গৈছে খুব ভাল আপুনি যদি ব্যৱসায়ত যায় কিবা আপোনাৰ কৰ্মস্থানত দেখা গৈছে যে বুধ বহি আছে আৰু লগতে চন্দ্ৰও বহি আছে শুক্ৰ বহি আছে আপুনি যদি কোনো পানীৰ পৰা উৎপাদন হোৱা যিকোনো বস্তুৰ কাৰণে যদি ব্যৱসায় কৰে বস্তুৰ যদি কোনো ব্যৱসায় কৰে বা যদি কোনো লাক্সাৰী আইটেম লৈ যদি কোনো ব্যৱসায়ত যদি নামিব বিচাৰে তেনেহ'লে দেখা যায় যে বেছি আপুনি সফলতা লাভ কৰিব পাৰিব মেইনলি আপোনাৰ ব্যৱসায়তে উন্নতি আৰু ফিউচাৰ লাইফ দেখা গৈছে খুব ভাল কিয় লগ্নত আপোনাৰ বৃহস্পতি আছে লগ্নত বৃহস্পতি আছে বৃশ্চিক লগ্নত বৃহস্পতিয়ে খুব ভাল দিয়ে ফল দিয়ে ফিনান্সিয়েল এটা ষ্টেবিলিটি থাকিব ফিউচাৰ লাইফ আপোনাৰ এষ্টাব্লিছমেণ্ট আপুনি খুব ভাল কৰিব পাৰিব নিশ্চয় আমাৰো শুভেচ্ছা থাকিলে নহয় জানো হয় আমি পুনৰ উভতি আহিছোঁ বিষয়টোলৈ এতিয়া সুধিবলৈ বিচাৰিছোঁ ধৰক কোনোবা এজন ব্যক্তিৰ নিউমাৰলজিকেল বা ডেট অফ বাৰ্থ হিচাপত তেওঁৰ নাম্বাৰটো হ'ল 1 এক সংখ্যাৰ তেওঁ ব্যক্তি হয় আৰু তেওঁ কিবা ব্যৱসায় কৰিবলৈ বিচাৰিছে আৰু ব্যৱসায় কৰিবলৈ গ'লে ধৰক যিকোনো প্ৰতিষ্ঠানৰ নামাংকন কৰা হয় গতিকে সেই ক্ষেত্ৰতো সেই নামটো বা সেই প্ৰতিষ্ঠানটোৰ কোম্পানীটোৰ নামটো তেওঁৰ ডেট অফ বাৰ্থ হিচাপত ফেভাৰেবল হোৱাটো প্ৰয়োজন হয় হয় ডেট অফ বাৰ্থ হিচাপে ফেভাৰেবল হ'লেহে তেখেতে ছাকচেছ কৰিব পাৰিব সেই বিজনেছটোত নহ'লে তেখেতে সদায় বিজনেছত আন এটা অবষ্টেকল পাই থাকিব বা মানে যেনেকুৱা বিচাৰিছে সেইমতে ছাকচেছ নাপাব বা ফিনেন্সিয়েল এটা প্ৰগ্ৰেছ নহ'ব তাৰ কাৰণে নিজৰ ডেট অফ বাৰ্থৰ লগত মেটচ কৰি 1 যদি হয় তেনেহ'লে 1 দিয়ে নামটো যদি থয় তেনেহ'লে দেখা যাব যে সোনকালে ছাকচেছ কৰিব পাৰিছে বেছি ছাকচেছফুল হ'ব আৰু যদি তাৰ অপ'জিট নাম্বাৰ 8 হৈ গ'ল 8 হ'লে দেখা যাব যে বহুত লেট ছাকচেছ হ'ব 7 হ'লে দেখা যাব যে ছাকচেছ হোৱাটোৱে প্ৰব্লেম হৈ যাব বা তেনেকুৱা এটা হৈ যাব পাৰে বা যদি 9 হয় তেনেহ'লে দেখা যাব যে সদায় মানে এটা ষ্টাফৰ লগত এটা ডিষ্টাৰ্বেঞ্চ বা এটা এটা কাষ্টমাৰ ৰিলেশ্যনত এটা ডিষ্টাৰ্বেঞ্চ এটা এটা ৰিলেশ্যনছবোৰত এটা ডিষ্টাৰ্বেঞ্চ ফেচ হ'ব 4 যদি হয় তেনেহ'লে দেখা যাব যে ছাডেন লছ আহিব তেনেকুৱা যে 1ৰ কাৰণে কোনটো কোনটো নাম্বাৰত কি হ'ব পাৰে 1ৰ কাৰণে 1ত ছাকচেছ হ'ব পাৰে বা 2ত ছাকচেছ হ'ব পাৰে মেক্সিমাম 1ৰ কাৰণে যদি 1 যদি এজনৰ ডেট অফ বাৰ্থ হয় তেনেহ'লে 1 দি থোৱাটোৱে আটাইতকৈ বেষ্ট নিশ্চয় এতিয়া আমি আহোঁ আপুনি 1 আৰু 2 সংখ্যাৰ ব্যক্তিসকলৰ নেচাৰটোৰ কথা ক'লে এতিয়া 3 সংখ্যাৰ ব্যক্তিসকলৰ বা 4 সংখ্যাৰ ব্যক্তিসকলৰ কেনেকুৱা হয় স্বভাৱ 3 সংখ্যাৰ ব্যক্তিসকল বৃহস্পতিৰ নাম্বাৰ হয় 3 সংখ্যা তো বৃহস্পতিৰ নাম্বাৰটো হ'ল যে পঢ়া শুনাৰ ক্ষেত্ৰত যদি তেওঁলোক যদি এডুকেশ্যন লাইনত যদি যাব বিচাৰে তেনেহ'লে দেখা যায় যে বহুত বেছি ছাকচেছ হয় বা এডুকেশ্যন ডিপাৰ্টমেণ্ট টিচিং লাইন এইবোৰত যদি যায় আৰু যদি 3 সংখ্যাৰ ব্যক্তিসকলে যদি 3 সংখ্যাৰে যদি নামটোত হয় বা যদি 6 সংখ্যাৰে নামটোত হয় তেনেহ'লে দেখা যায় যে খুব বেছি সফলতা লাভ কৰিব পাৰে আৰু লগতে দেখা যায় যে তেখেতে যদি যিকোনো হায়াৰ ষ্টাডিজ
জড়িত যে রিসার্চ কৰিব বিচাৰিছে বা ইঞ্জিনিয়ারিং বা মেডিকেল হেবুৰ লাইনত দেখা যায় যে বেছি ডেভেলপমেন্ট কৰিব পাৰে আৰু যদি বিজনেসত যায় তেনহলে হয়তো অলপ কম সাকসেস হ'ব পাৰে বা যদি বিজনেস কৰে তেনহলে এডুকেশন ৰিলেটেড যিকোনো বিজনেস যে ইনষ্টিটিউট কৰিলে বা তেনেকুৱা যদি লাইনত যায় তেনহলে দেখা যায় যে বেছি সাকসেস হ'ব আৰু যদি তাৰ অপজিট যে এটা ফিনান্সিয়েল বেংকিং বেংকিং লাইনত যাব বিচাৰিছে বা তেনেকুৱা লাইনত গ'লে মানে অলপ সমস্যাৰ সন্মুখীন হ'ব পাৰে এতিয়া চাৰি সংখ্যাৰ ব্যক্তিসকল কেনেকুৱা চাৰি সংখ্যাৰ ব্যক্তি হ'ল যে চাডেন তেখেতে সোনকালে ছাকচেছ বিচাৰিছে আৰু চাৰি সংখ্যাৰ কাৰণেও ওৱানটো বহুত বেছি লাগি যে চাৰি সংখ্যাৰ ব্যক্তিসকলে কেতিয়াও চাৰি দি নাম থ'ব নালাগে আমি কথা পাতিম এই বিষয়ে আৰু বহুতো কথা জানিম কিন্তু বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ জ্যোতিষ শাস্ত্ৰ বিশেষজ্ঞ হেমাং শাস্ত্ৰীৰ সৈতে আৰু আপোনালোকেও তেওঁৰ পৰা যদি কিবা জানিবলৈ বিচাৰিছে দেৰি নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে এতিয়া আহক পুনৰ তেওঁৰ সৈতে কথা পাতোঁ আমি চাৰি সংখ্যাৰ ব্যক্তিসকলৰ কথা পাতি আছিলোঁ চাৰি সংখ্যাৰ ব্যক্তিসকলৰ স্বভাৱ বা নেচাৰটোৰ বিষয়ে কথা পাতি আছিলোঁ হয় চাৰি সংখ্যাৰ ব্যক্তিসকলে সোনকালে প্ৰগ্ৰেছ বিচাৰে বা দেখা যায় চাৰি সংখ্যাৰ ব্যক্তি সদায় কোনো মিছআণ্ডাৰষ্টেণ্ডিং মানুহৰ লগত যে ক্লোজ ৰিলেটিভছৰ লগত বা কোনো কাৰোবাৰ লগত যদি কোনো পাৰ্টনাৰশ্বিপত বিজনেছ কৰিব বিচাৰিছে বা ফ্ৰেণ্ড চাৰ্কেলত দেখা যায় যে কেতিয়াও কেতিয়াও মিছআণ্ডাৰষ্টেণ্ডিং হয় তাৰ কাৰণে চাৰি সংখ্যাৰ ব্যক্তিসকলে কেতিয়াও চাৰি সংখ্যাৰ নাম থ'ব নালাগে যেনেকৈ ওৱান এক সংখ্যাৰ ব্যক্তিসকলে এক দিয়ে থ'ব লাগে তাৰ কাৰণে বেষ্ট কিন্তু চাৰি সংখ্যাৰ কাৰণে চাৰি সংখ্যাৰ নাম্বাৰটো দিলে খুব বেছি ভাল নহয় চাৰি সংখ্যাৰ ব্যক্তিসকলে ওৱান দি যদি নাম্বাৰটো থয় তেনেহ'লে আটাইতকৈ বেষ্ট ৰিজাল্ট পাব যে তেতিয়া তেখেতৰ নামৰ পৰা যিটো ৰাহুৰ সংখ্যা হয় চাৰি তো তেখেতৰ নামৰ পৰা বা তেখেতৰ ডেট অফ বাৰ্থৰ পৰা যিটো এটা নেগেটিভ ৰিজাল্ট আহি আছিলে বা এটা উইকনেছ আহি আছিলে সেই উইকনেছটো ড্ৰবেকছটো কমপ্লিট কৰিব যে ওৱানে এই ড্ৰবেকছটো কমপ্লিট কৰি দিব যে মানে এইটো ডিষ্টাৰ্বেঞ্চটো আঁতৰি দিব আৰু লাইফত যিখিনি প্ৰব্লেম আছিলে অবষ্টেকলছ আছিলে সেইখিনি আঁতৰে ছাকচেছ আনি দিব নিশ্চয় গতিকে এক নম্বৰৰে বা এক সংখ্যাৰ নামেৰে নাম ৰখাটো নিউমাৰলজি হিচাপত চাৰিৰ কাৰণে এক হিচাপে থোৱাটো আটাইতকৈ বেষ্ট হ'ব এতিয়া আহোঁ পাঁচ পাঁচ আৰু ছয় নম্বৰটো পাঁচ সংখ্যাৰ ব্যক্তিসকলে খুব বেছি বিজনেছ মেণ্টেলিটি হয় তেওঁলোকে যদি যিকোনো বিজনেচতে ছাকচেছ কৰিব পাৰিব তাৰ ভিতৰত ফিনেন্সিয়েল ছেক্টৰত যদি যায় তেনেহ'লে খুব ভাল আৰু লগতে এনি বিজনেছ যিকোনো বিজনেচত তেখেতে ছাকচেছ কৰিব পাৰে আৰু দেখা যায় যে তেওঁলোক যদি বেংকিং ছেক্টৰত যদি চাকৰিও কৰে তেনেহ'লেও বহুত বেছি সফলতা লাভ কৰে আমি কথা পাতিম আৰু কথা জানিম পাঁচ নম্বৰ ব্যক্তিৰ বিষয়ে ফোন কল এটা আহিছে হেল্ল' নমস্কাৰ কোনে কৈছে ক'ব কি জানিবলৈ বিচাৰিছে আপুনি আপোনাৰ ডেট অফ বাৰ্থৰ পৰা আটাই আপুনি আপোনাৰ ডেট অফ বাৰ্থটো কওক মই আৰু ফাৰ্ষ্ট জুন জুনৰ এক তাৰিখ আৰু সময় কিমান আছিলে জন্মৰ হয় আপোনাৰ ফাৰ্ষ্ট জুন 1985 আপুনি গোটেইকেইটা নাম্বাৰক এড কৰিব লাগিব এড কৰি তাৰপিছত লাষ্ট যিটো ফেডিক এডিশ্যন বুলি কয় লাষ্ট যিটো নাম্বাৰ আহিব যেনেকৈ আপোনাৰ ওৱান প্লাছ ছিক্স ছেভেন হৈ আছে ছেভেন প্লাছ ওৱান এইট এইট প্লাছ এইট আৰু এইট প্লাছ ওৱান নাইন তাৰমানে এইট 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 প্লাছ নাইন আপোনাৰ হৈ আছে ছেভেণ্টিন ছেভেণ্টিন প্লাছ এইট প্লাছ টুৱেণ্টি ফাইভ প্লাছ আপোনাৰ ফাইভ থাৰ্টি হৈছে থাৰ্টি থ্ৰী প্লাছ জিৰ' থাৰ্টি তাৰমানে থ্ৰী হৈছে আপোনাৰ টোটেল আপোনাৰ এডিশ্যন নাম্বাৰটো তো আপোনাৰ নিউমাৰিকেল নাম্বাৰ ডেট অফ বাৰ্থৰ পৰা ওলাইছে থ্ৰী তো আটাইতকৈ ভাল আপোনাৰ নাম্বাৰ হৈছে থ্ৰী আপোনাৰ নামটো যদি থ্ৰী দি ৰখা হয় বা আপোনাৰ নামটো যদি ছিক্স দি ৰখা যায় তেনেহ'লে আটাইতকৈ বেছি আপুনি সফলতা লাভ কৰিব পাৰিব ছাকচেছ হ'ব পাৰিব আৰু আপুনি যদি কোনো বিজনেছ ব্যৱসায় অনুষ্ঠান
খুলিব বিচাৰিছে বা আপুনি নিজৰ গাড়ীৰ নাম্বাৰ বা আপোনাৰ যিকোনো ফ্লেট বা আপুনি যিকোনো কাম আপুনি কৰিব বিচাৰিছে তিনি তাৰিখ বা আপুনি বাৰ তাৰিখ বাৰ আপোনাৰ এক আৰু দুই আকৌ তিনি হ'ব তো বাৰ তাৰিখে আপুনি তেনেকুৱা যদি আপুনি ডেটত যদি আপুনি নিজৰ কামবোৰ কৰিব বিচাৰে তেনেহ'লে আপুনি বেছি ছাকচেছফুল হ'ব পাৰিব গতিকে নিশ্চয় তেওঁ সেই হিচাপে কৰিব বুলি আমি আশা ৰাখিছোঁ আমি পুনৰ বিষয়টোলৈ আহিছোঁ পাঁচ নম্বৰ ব্যক্তিৰ বিষয়ে কথা পাতি আছোঁ পাঁচ নম্বৰ মই ক'লোঁ যে বিজনেছ আৰু ফিনেন্সিয়েল ছেক্টৰত কৰিব পাৰিব আৰু লগতে প্ৰিণ্টিং প্ৰিণ্টিং ছেক্টৰত প্ৰিণ্টিঙৰ লগত জড়িত যিকোনো কাম প্ৰেছ বা মিডিয়া যিকোনো প্ৰিণ্টিঙৰ লগত জড়িত যিকোনো কামত যদি যায় তেওঁলোকে বেছি সফলতা লাভ কৰিব পাৰে সোনকালে সফলতা লাভ কৰিব পাৰিব আৰু যদি কোনো গভৰ্ণমেণ্ট কণ্ট্ৰেক্টছ সেইবোৰতো সফলতা লাভ কৰিব পাৰিব আৰু ছিক্স নম্বৰ হ'ল যে টোটেলি কালচাৰেল লাইনৰ মানুহ আৰু প্লাছ লাগজাৰী আইটেমছৰ লগত ৰিলেটেড যিকোনো ব্যৱসায় যদি কৰে বা যদি যিকোনো কাম যিকোনো যদি জব কৰে তেনেহ'লেও যদি টেকনিকেল কামত যদি যায় যেনেকুৱা ইঞ্জিনিয়াৰিং ছেক্টৰত বা কম্পিউটাৰ ছেক্টৰত তেনেকুৱা কামত যদি যায় বা লেটেষ্ট টেকন'লজি দি যিবিলাক কাম হৈ আছে সেইবোৰ ছেক্টৰত যদি যায় তেনেহ'লে তেওঁলোকে বেছি সফলতা লাভ কৰিব আমি আৰু কথা পাতিম এই বিষয়ে আৰু বহুতো কথা জানিম কিন্তু পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতি বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ জ্যোতিষশাস্ত্ৰ বিশেষজ্ঞ হেমাং শাস্ত্ৰীৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ আমি ছয় সংখ্যাৰ ব্যক্তিৰ বিষয়ে কথা পাতিলোঁ এতিয়া সাত সংখ্যাৰ ব্যক্তিৰ বিষয়ে জানিব লাগিব সাত সংখ্যাৰ ব্যক্তিসকলে যদি পুলিচ ডিপাৰ্টমেণ্ট বা পুলিচ বিভাগ বা যিকোনো ফায়াৰ ৰিলেটেড যিকোনো আইটেমছ সেইবোৰৰ লগত যদি যদি কোনো ব্যৱসায় কৰিব বিচাৰে বা যদি জব কৰিব বিচাৰে তেনেহ'লে আটাইতকৈ বেছি সফলতা লাভ কৰিব পাৰে আৰু দেখা যায় যে ছেভেন সংখ্যাৰ ব্যক্তিসকলে দেখা যায় যে বহুত বেছি লেট হৈ যায় লাইফত ছাকচেছ হোৱাৰ কাৰণে তো তেওঁলোকে যদি ওৱান দি যদি নাম থয় ফ'ৰ আৰু ছেভেন ফ'ৰ মানুহৰ দেখা যায় যে ৰিলেশ্যনছত ডিষ্টাৰ্বেঞ্চ আহে আৰু ছেভেনৰ দেখা যায় যে লেট ছাকচেছ হয় তো এই দুইটা প্ৰব্লেমে যদি ছল্ভ কৰিব লাগে তেনেহ'লে ওৱান নাম্বাৰ দি যদি নামটোত হয় তেনেহ'লে আটাইতকৈ বেছি সফলতা লাভ কৰিব গতিকে সাত সংখ্যাৰ ব্যক্তিসকলে এক নম্বৰ দি থ'ব পাৰে তেনেহ'লে তেওঁলোকৰ যিটো ড্ৰবেকছ আছে সেইখিনি দূৰ হৈ যাব এতিয়া আহোঁ আঠ হয় আঠ সংখ্যাটো হৈছে যে শনিৰ নাম্বাৰ শনিৰ নাম্বাৰ তেওঁলোক হ'ল টোটেলি টেকনিকেল হয় যে ইঞ্জিনিয়াৰিং বা যিকোনো টেকনিকেল কামত তেওঁলোকে বেছি সফলতা লাভ কৰিব পাৰে যদি গাড়ীৰ ব্যৱসায় কৰে বা যদি গাড়ী পাৰ্টছৰ বা যিকোনো তেনেকুৱা লোহাৰ লগত ৰিলেটেড বা অইল বা যদি মাইনিংছৰ লগত জড়িত তেনেকুৱা ধৰণৰ যিকোনো কাম কৰিলে বা এডুকেশ্যন ইনষ্টিটিউট যদি খুলিব বিচাৰে বা এডুকেশ্যন এইট নাম্বাৰৰ মানুহবোৰ দেখা যায় যে বহুত টাইমত এডুকেশ্যনেল ইনষ্টিটিউশ্যনবিলাকৰ হেডছ যোনে থাকে তেওঁলোকৰ দেখা যায় যে ডেট অফ বাৰ্থবোৰৰ নিউমেৰিকেল নাম্বাৰ এইট হয় তো তেনেকুৱা লাইনত যাব পাৰে আৰু দেখা যায় যে এটা যে আটাইতকৈ গুৰুত্বপূৰ্ণ যে এইট সংখ্যাৰ মানুহৰ অলপ লেট ছাকচেছ হয় মেইন তেওঁলোকৰ ছাকচেছফুল পিৰিয়ডটো হয় 36ৰ পিছত তো এইট সংখ্যাৰ মানুহে দেখা যায় যে ফাৰ্ষ্ট লাইফটো বহুত ষ্ট্ৰাগল থাকে কিন্তু তেওঁলোকৰ যেতিয়া 36 হৈ যাব 36ৰ পৰা 66 এই এজটো তেওঁলোকৰ কাৰণে গ'ল্ডেন পিৰিয়ড থাকে আৰু এই এজটো তেওঁলোকৰ যিকোনো ক্ষেত্ৰতে তেওঁলোকে সফলতা লাভ কৰিব পাৰে এতিয়া আহোঁ আমি অংকশাস্ত্ৰৰ আটাইতকৈ শেষ নম্বৰ ন নম্বৰটোলৈ নাইনটো কেনেকুৱা হয় নাইন সংখ্যাৰ মানুহ ব্যক্তিবোৰ দেখা যায় যে বহুত ক্ষেত্ৰত ৰিলিজিয়াছ গুৰু বা আমাৰ এষ্ট্ৰলজিত বা আমাৰ ৰিলিজিয়াছ লাইনত থাকে বা দেখা যায় যে ডিফেন্স ছেক্টৰত যোনে হেডছ বা ডিফেন্স আৰ্মি পুলিচৰ হেড তেওঁলোকৰ দেখা যায় যে নাইন সংখ্যাৰ নাম্বাৰটো বেছি থাকে আৰু লগতে পলিটিকেল লাইনতো যদি যায় তেনেহ'লে তেওঁলোকে ডিফেন্স মিনিষ্টাৰ হ'ব পাৰে বা দেখা যায় যে আমি যদি বেছিভাগ আমি যদি চাওঁ যে যিকোনো য'ত এডমিনিষ্ট্ৰেটিভ হৈ আছে তাতে যদি কোনো হেড হয় বা য'ত ছিকিউৰিটি লৈ কোনো হেৰি হৈ আছে আমি ৰিলেটেড ব্যক্তিবোৰ তেওঁলোকৰ ডেট অফ বাৰ্থ আমি ভালকৈ যদি চাওঁ তেনেহ'লে তেওঁলোকৰ নিউমাৰিকেল নাম্বাৰ আমি বেছিভাগ চাম যে নাইন সংখ্যা হৈ আছে আৰু যিটো ৰিলিজিয়াছ লাইনত
বেশি সাকসেসফুল হব পারে নাইন সংখ্যা আর ইঞ্জিনিয়ারিং লাইনতো অল্প সাকসেসফুল হয় কিন্তু মেক্সিমাম ডিফেন্স আর রিলিজিয়াস লাইন গতি ধরনের প্রত্যেক নম্বরের বিশেষ বিশেষ বৈশিষ্ট্য আর যদি নাইন সংখ্যার ব্যক্তি সকলে থ্রি দি যদি নাম থয় তেনহলে দেখা যায় যে এডুকেশন সেক্টর যদি কোনোবাই বিচারিছে যে এটা স্টুডেন্ট হয় আর যদি বেশি সফলতা লাভ করব বিচারিছে বা কোনোবাই যে মোর লড়াটুক বেশিকে ভালকে এডুকেশন আগবাই দিব লাগে তেওঁ দেখা গৈছে যে লড়াজনের সন্তানের ডেট অফ বার্থটো হয়েছে নাইন তেতিয়া তেখেতে যদি নিজের সন্তানের যদি নামটো থ্রি দি থয় তেনহলে এডুকেশন লাইনত বেশি আগবাড়ি যাব আর যদি সেই সন্তানজনের যদি সিক্স দি যদি নামটো থা যায় তেনহলে তেও কালচারাল লাইনত বেশি আগবাড়ি যাব আর বিভিন্ন নম্বরের সঙ্গে আপনি বিভিন্ন বৈশিষ্ট্যর কথা কলে এটা কোনোবা এজন ধরক এক নম্বরের ব্যক্তিয়ে যদি যদি কারণে উত্তম সেই পথটো নলৈ পেলায় কিনা বেলেগ এটা যদি লাইনত যায় তেনহলে কেনকা কেনকা সমস্যাবিলাক আহিব পারে যিকোনো ক্ষেত্রতে যদি নিজের লাইনটো নকৰি যদি অন্য সেক্টরত যায় তেতিয়া দেখা যায় যে বহু ধরনের সদায় একটা প্রবলেম ফেস হয়ে থাকিব তো তেনেকুৱা ক্ষেত্রত যদি তেখেতর নামটো নিজের সেক্টর হিসাবে যদি ম্যাচ করে লয় বা যদি নিজের যদি কোনো ব্যবসায় করে আছে তো সেই ব্যবসায়ের অনুষ্ঠানটির নামটো যদি সেই যদি কোনোবাই ফুড আইটেমসর খোৱা লোৱাৰ যদি কোনো যে রেস্টুরেন্ট খুলিব বিচাৰিছে তেনেকুৱা সেক্টরও দেখা যায় যে এটা বৃহস্পতির নাম্বার হয় যদি থ্রি দি যদি নামটো থোৱা যায় তেনেহলে আটাইতকৈ বেছি বেনিফিশিয়াল হব তেনেকুৱা সেই সেক্টরটির লগত নামটো যদি মিলাই লয় তেনেহলে বেছি সোনকালে প্রোগ্রেস পাব কৰিব পাৰিব আমার হাতত সময় নাই আপুনি অনুষ্ঠানটিলে আহিলে বহুতো কথা জনালে নিউমারডজি সম্পন্নে আমি তার কারণে ধন্যবাদ জানাইছো অনুষ্ঠানটিলে অহার বাবে ধন্যবাদ মই ধন্যবাদ জানাইছো আপনাক আর লগত সকলো দর্শক সকলক প্রিয় দর্শক এয়া আছিল আমার আজির অতিথি জ্যোতিষশাস্ত্র বিশেষজ্ঞ হেমাং শাস্ত্রী জ্যোতিষশাস্ত্র সম্পর্কে বহুতো কথা আপনাদের জানিবলে পালে বলে আশা রাখিছো পিছে অনুষ্ঠানটির বিদায় লওয়ার সময় হয়ে গেল মই রেখায় এখিনিতে সামৰণি মারিব লাগিব ধন্যবাদ মাধুরিমা আগবঢ়ালে সানফ্রেস ডেরি হোয়াইটনার স্কাল্প প্লাস শ্যাম্পু লিয়া আগরবাতি শক্তিশালী আর সুস্থ শরীরের আয়ুরুইন নিউট্রিগ্রেন টিভিএস আপাচি আর টিআর আর সাইকেল পিওর আগরবাতি।